বিভিন্ন শিল্পীসকল আছে বিজেপি দলত বিভিন্ন বলিউডৰ জ্যেষ্ঠ শিল্পীসকল আছে কিন্তু তেওঁৰ কাৰণে বিজেপি দলৰ হিমা মালিনী নহয় আমাৰ অসমৰ বাগাৰণৰ শ্ৰমিকসকলে তেওঁৰ কাৰণে হিমা মালিনীক এইখিনিয়ে কথা কয় সকলোৱে ভয় কৰে যে মোৰ লৰা আজি ৰাতিপুৱা ওলাই গৈছে দূৰত মই এটা বাইক কোনোবাই জোৰকে চলাইছে মোৰ লৰা গধূলি ঘূৰি আহিবলৈ নাহে এনেকুৱা এটা ভয় মাজত আহি কি কব লাগে মই ৰাতিপুৱাই ভাবি আছো সাধাৰণতে বিভিন্ন সভাত কথা কোৱাত মোৰ অসুবিধা নাই কিন্তু টিকাগৰ আহিলে সদায় নিজৰ প্ৰীতিলৈ মনত পৰি মই ইয়াক কবলৈ কাম কৰো আজিও ৰাতিপুৱা যেতিয়া পবিত্ৰ স্থানলৈ গলো বয়োজ্যেষ্ঠসকলক লগ ধৰিলো আবেলিক হোৱাটো স্বাভাৱিক ইয়াতো আপোনালোকৰ মাজত আহিছো আমাৰ সন্মুখত গৈ থকা আইসকল বাইদেউসকলে বুজিছে আশীৰ্বাদ প্ৰদান কৰিছে মোৰ মাতৃৰ কথা সুধিছে আৰু সেইকাৰণে আজি যিখিনি কথা এজন দলৰ কৰ্মী হিচাপে নহয় এজন নিৰন্তৰ পৰিয়ালৰ সদস্য হিচাপে গল্পলৈ আগবঢ়াইছোঁ আজি ইয়াত আপোনালোকৰ সন্মুখত আহি মই ভাবিলো যে যদি ভাৰতৰ তেওঁ আজি আমালোকৰ মাজত যদি থাকিলেহেঁতেন এই মঞ্চত যদি থাকিলেহেঁতেন তেওঁ কেনেদৰে আমালোকক সম্বোধন কৰি লৈছো আজি আমালোকৰ মাজত নাথাকিলে হলেও ওপৰৰ পৰা আমাৰ চবকে চাই আছে একে হাঁহিৰ ওপৰে আমাক চবকে চাই আছে কিনো আমাক কলেহেঁতেন আজি যেতিয়া তেখেতৰ কৈ যোৱা কথাবোৰ স্মৰণ কৰো তেতিয়া মই আত্মবিশ্বাসে কব পাৰো কি তেওঁ প্ৰথমতে কলেহেঁতেন যে আজি সভা ভাল সভা হৈছে আজি ব্লক কংগ্ৰেছে মজৰ কংগ্ৰেছে যিৰে আজি সভা আয়োজন কৰাৰ কাৰণে কষ্ট কৰিছে আজি সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলে আৰু তাৰপিছত ক'ব যে আজি এখন সভাত মহিলাসকলৰ সংখ্যা যথেষ্ট ভাল আৰু যি সভাত মহিলাৰ সংখ্যা বেছি থাকেই সেই সভা সফল হিচাপে তোমালোকে গ্ৰহণ কৰিব পাৰা আকৌ অলপ ধেমালি কৰি কলেহেঁতেন যে বিজেপি দলত বিভিন্ন শিল্পীসকল আছে বিজেপি দলত বিভিন্ন বলিউডৰ জ্যেষ্ঠ শিল্পীসকল আছে কিন্তু তেওঁৰ কাৰণে বিজেপি দলত হিমা মালিনী নহয় আমাৰ অসমৰ সাধাৰণৰ ছবিসকলে তেওঁৰ কাৰণে হিমা মালিনী এইখিনিয়ে কথা কৈলেহেঁতেন যে আমি কংগ্ৰেছ কিয় কৰি আছো কংগ্ৰেছ মানে কি মনত পেলালেহেঁতেন আমাক যে কংগ্ৰেছ হ'ল মহাত্মা গান্ধী দল আৰু মহাত্মা গান্ধীয়ে কি কৈ গৈছে যে আমাৰ উদ্দেশ্য হ'ল প্ৰত্যেক দুখীয়া মানুহৰ চকু পানী মোহাৰি দিয়া আজি সেই উদ্দেশ্য লৈ স্বাধীনতা সংগ্ৰামৰ পৰা বৰ্তমানলৈকে বৰ্তমানৰ পৰা ভৱিষ্যলৈকে সেয়া আমাৰ কংগ্ৰেছ দলৰ মূল ধৰ্ম ধৰ্ম লিখা আছে যে কৰ্মই ধৰ্ম আৰু সেইকাৰণে আমাৰ কংগ্ৰেছৰ ধৰ্ম হল দুখীয়া মানুহৰ ৰাইজক সেৱা কৰা এয়া হ'ল আমাৰ ধৰ্ম আৰু সেইকাৰণে ৰাইজে সদায় কয় যে কংগ্ৰেছ হল শ্ৰমিকৰ দল খেতিসকলৰ দল দুখীয়া মানুহৰ দল গাঁৱৰ বাসিন্দাসকলৰ দল এই কথাবোৰ আমি কেতিয়াও পাহৰি যাব নোৱাৰো স্বাধীন হৈ যোৱাৰ পিছৰ পৰাই যেতিয়া আমালোকৰ সুবিধা আছিল কংগ্ৰেছে সদায় দুখীয়া মাজত সেৱা কৰিব যেতিয়া ভাৰত স্বাধীন হল সেই সময়ত ভাৰতৰ ৰাইজ যথেষ্ট দুখীয়া শিক্ষাৰ পৰা বঞ্চিত বিভিন্ন সমাজৰ ভাষা ধৰ্ম বৰ্ণ লয় ভাগ ভাগ হৈ আছিলে কিন্তু যেতিয়া প্ৰধানমন্ত্ৰী পণ্ডিত নেহেৰুৱে সংকল্প ললে প্ৰথমবাৰ ভাৱেই যেতিয়া নিৰ্বাচন আয়োজন কৰিলে সংবিধানৰ কথাবোৰ মনত ৰাখি কলে যে সংবিধানৰ লিখা আছে যে আমি সকলোৱে কলো ভাৰতীয় নাগৰিক আমাৰ ওপৰত সমান অধিকাৰ সেইকাৰণে নিৰ্বাচনৰ ক্ষেত্ৰত ভারত প্রত্যেক নগরিক ভোট দিব ভোটর অধিকার বঞ্চিত হব নয় একটা ঐতিহাসিক সিদ্ধান্ত আমার কংগ্রেসের সরকার স্বাধীন হয়ে যাওয়ার এই কথা এ কথা এই কারণে কিন্তু যে যদি আপনাদের ইতিহাস চাই যেটা আপনাদের পশ্চিমে দেশের ইতিহাস চাই এতিয়া সকলোৱে সমান ভোট দিয়া অধিকাৰ পোৱা নাছিলে আমেৰিকাত এটা বিশেষ বৰ্গ তেওঁলোকে নিজৰ ভোটৰ অধিকাৰ কাৰণে সংগ্ৰাম কৰিবলৈ হল ব্ৰিটেইনত ব্ৰিটেইনৰ মহিলাসকল নিজৰ ভোটৰ অধিকাৰ কাৰণে সংগ্ৰাম কৰিবলৈ হল কিন্তু কংগ্রেসে যেতায় ভারতক স্বাধীন করলে ভূত হোক ধনী হোক মরু হোক পুরুষ হোক হিন্দু হোক মুসলমান হোক সকলকে সমান ভোটের অধিকার দিলে এই কথা মনে রাখবেন রাজীব গান্ধী আহিল কলে যে আমি মাত্র দিল্লিরপরা শাসন করবো আমি ক্ষমতা কেন্দ্রিকরণ হওয়া নিবিচার ৰাজীৱ গান্ধীয়ে এটা বৃহত্তৰ সংকল্প দেখিলে যে মই ক্ষমতা বিকেন্দ্ৰিকৰণ কৰিবলৈ বিচাৰো আৰু কংগ্ৰেছে সাধাৰণ শ্ৰেণীৰ ৰাইজক পঞ্চায়তত থিয় হবলৈ সেই পঞ্চায়তৰ এটা অধিকাৰ দিলে এয়া আমি দিছো মিউনিচিপালত উঠিবলৈ অধিকাৰ দিছো সকলোৱে দেশৰ ভিতৰত এনেকুৱা উদাহৰণ নাই এতিয়াও বহুতৰ দেশৰ ভিতৰত এনেদৰে যে পঞ্চায়ত পৰ্যায়ত তৃণমূল যে নিৰ্বাচন হয় এনেকুৱা প্ৰক্ৰিয়া নাই ইন্দিৰা গান্ধীয়ে বা দেশৰ প্ৰধানমন্ত্ৰী হল কলে যে প্ৰত্যেক বেংকবোৰ দেখা পাইছো আটাইতকৈ ধনী মানুহৰ একাউণ্ট খোলে দুখীয়া মানুহৰ একাউণ্ট নোখোলে এই বেংকবোৰ সদায় মহানগৰীত থাকে চহৰত থাকে গাঁও ভিতৰত বেংক নাথাকে ইন্দিৰা গান্ধীয়ে বেংকৰ ৰাষ্ট্ৰিকৰণ কৰি দুখীয়া মানুহৰ বেংকৰ একাউণ্ট খুলি দিয়া সেই অধিকাৰটো দিলে আমাৰ দহ বছৰ ইউ পি এ চৰকাৰ আছিল ডঃ মনমোহন সিং আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল সেই সময়ত সেই দহ বছৰ ভিতৰত আমি ৰাইজৰ হাত আৰু শক্তিশালী কৰিলো এক অধিকাৰ দিনো এন জি এন ৰাজ আজীৱিক